এডিআৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ্থীসকলৰ বাবে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কিয়নো এইবাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাত থাকিব নিগেটিভ মাৰ্কিং ইয়াৰ উপৰিও ইতিমধ্যে প্ৰকাশ পাইছে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ চিলেবাছ আৰু পৰীক্ষাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সবিস্তাৰে আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰোঁ কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ জৰুৰী ইনফৰ্মেশ্যন সদায় লাভ কৰিব পাৰে প্ৰথমতে আপোনালোকক দেখুৱাই দিব বিচাৰোঁ গ্ৰেড ফ'ৰৰ এই নতুন ন'টিছখন যি ন'টিছখনত প্ৰথম যিবোৰ পইণ্ট দিয়া আছে এইবোৰ আপোনালোকে অলৰেডি জানে তথাপিও মই এবাৰ ইন শ্বৰ্ট কৈ দিছোঁ প্ৰথম পইণ্টত কোৱা আছে যে গ্ৰেড ফ'ৰৰ পৰীক্ষা দুটা ছেপাৰেট কেটাগৰীতে অনুষ্ঠিত কৰা হ'ব দুই নম্বৰ পইণ্টত চিলেবাছৰ কথা কোৱা হৈছে তিনি নম্বৰ পইণ্টত কোৱা আছে যে কোন কোন ছাবজেক্টৰ ওপৰত প্ৰশ্ন আহিব এই ছাবজেক্টৰ কথা মেনচন কৰি দিয়া আছে চাৰি নম্বৰ পইণ্টত কোন কোন মিডিয়ামত প্ৰশ্ন থাকিব কোন কোন বাহাত প্ৰশ্ন থাকিব এই কথা কোৱা হৈছে পাঁচ নম্বৰ পইণ্টত কোৱা হৈছে যে ট'টেল ওৱান থাৰ্টি ফাইভ মাৰ্কছত প্ৰশ্ন থাকিব এটা কুৱেশ্যনত এমাৰ্ক কৰি থাকিব আৰু ট'টেল সময় লাভ কৰিব দুই ঘণ্টা ত্ৰিছ মিনিট ছয় নম্বৰ পইণ্টত কোৱা হৈছে যে এটা কুৱেশ্যনৰ বিপৰীতে যদিও চাৰিটা অপশ্যন থাকিব কিন্তু ইয়াৰে এটা আনচাৰ কাৰেক্ট হ'ব সাত নম্বৰ পইণ্টত আটাইতকৈ ইম্পৰ্টেণ্ট কথা কোৱা হৈছে যে নিগেটিভ মাৰ্ক জিৰ' পইণ্ট টু ফাইভ ফৰ ইনকাৰেক্ট আনচাৰ যদি আপুনি কোনো এটা আনচাৰ বুল কৰি দিয়ে তেনেহ'লে ইয়াত আপোনালোকৰ জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ কটা হ'ব যি মাৰ্কছ আপুনি লাভ কৰিছিলে ইয়াৰ পৰা জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ কটা হ'ব এটা আনচাৰ বুল কৰিলে দুটা কৰিলে জিৰ' পইণ্ট ফাইভ জিৰ' এনেদৰে চাৰিটা আনচাৰ যদি বুল কৰে তেনেহ'লে এক মাৰ্ক আপোনালোকৰ ডিডাক্ট কৰা হ'ব এইদৰেই এইবাৰ নিগেটিভ চিষ্টেমটো ইণ্ট্ৰডিউছ কৰা হৈছে আৰু এইটো হৈছে আটাইতকৈ জৰুৰী কথা আপোনালোকৰ বাবে ঠিক একেদৰে এইবাৰ গ্ৰেড থ্ৰীৰ পৰিক্ষাতো নিগেটিভ মাৰ্কিং ছিষ্টেমটো থাকিব আপোনালোকে এতিয়া স্ক্ৰীণত পাৰ্থক্য কৰিছে গ্ৰেড থ্ৰীৰ এই নতুন ন'টিছখন যিটোত প্ৰথমতে থাকিব ডিগ্ৰী লেভেলৰ যিটো প'ষ্ট বা যি পৰীক্ষা কিমান মাৰ্ক কুৱেশ্যন আহিব কোন চাবজেক্টৰ পৰা এটা কুৱেশ্যনত কিমান মাৰ্ক থাকিব এই সকলো বিষয়ে দিয়া আছে সময় তিনি ঘণ্টা আপোনালোকে স্ক্ৰীণত প্ৰত্যক কৰিব পাৰিছে আৰু ট'টেল কুৱেশ্যন থাকিব ওৱান ফিফটি ট'টেল মাৰ্কছ ওৱান ছেভেণ্টি ফাইভ মাৰ্কছৰ পৰীক্ষা অনুষ্ঠিত হ'ব গ্ৰেড থ্ৰীৰ যিটো ডিগ্ৰী লেভেলৰ পৰীক্ষা তাৰপিছতে আপোনালোকে দেখিবলৈ পাইছে এইচ এছ লেভেলৰ যিটো গ্ৰেড থ্ৰীৰ পৰীক্ষা এই পৰীক্ষাৰ চিলেবাছ দিয়া আছে কোন চাবজেক্টৰ পৰা কিমান মাৰ্কছ থাকিব আৰু এটা কুৱেশ্যনত কিমান মাৰ্কছা আছে কাষতে তলত লিখা আছে যে ট'টেল সময় তিনি ঘণ্টা ট'টেল কুৱেশ্যন ওৱান ফিফটি আৰু ট'টেল মাৰ্কছো ওৱান ফিফটি তাৰপিছতে গ্ৰেড থ্ৰিৰ যিটো ক্লাছ টেন লেভেলৰ বা এইচ এল চি লেভেলৰ যিটো ড্ৰাইভাৰ পোষ্টৰ বাবে পৰীক্ষা আছিলে এই পৰীক্ষাৰ ছিলেবাছ দিয়া আছে আপোনালোকে দেখিবলৈ পাইছে কোন ছাবজেক্টত কিমান মাৰ্ক আৰু এটা কুৱেশ্যনত কিমান মাৰ্ক সেই সকলোবোৰ দিয়া আছে কিন্তু ইয়াতে ইম্পৰ্টেণ্ট কথা যিটো এইটো আপোনালোকে দেখিব তলতে দিয়া আছে আপোনালোকে যদি তিনি নম্বৰ পইণ্টলৈ মন কৰে তেনেহ'লে দেখিব ইয়াতে লিখা আছে যে জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ ডিডাক্ট কৰা হ'ব যদি কোনো আনচাৰ আপোনালোকে ৰং কৰি দিয়ে ইনকাৰেক্ট আনচাৰৰ বাবে গ্ৰেড থ্ৰত জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ ডিডাইক্ট কৰা হ'ব যি কুৱেশ্যনত এক মাৰ্ক আছিল এক মাৰ্কছ থকা কুৱেশ্যনৰ বাবে জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ ডিডাইক্ট কৰা হ'ব যদি ভুল কৰে আৰু যদি দুই মাৰ্কৰ কোনো কুৱেশ্যন আপোনালোকে ভুল কৰে তেনেহ'লে জিৰ' পইণ্ট ফাইভ জিৰ' মাৰ্কছ কটা হ'ব অৰ্থাৎ ওৱান বাই ফ'ৰ যি মাৰ্কছ থাকিব কুৱেশ্যনৰ সেই মাৰ্কছৰ ওৱান বাই ফ'ৰ মাৰ্কছ কটা হ'ব যদি আপুনি এইটো ভুল কৰি দিয়ে আৰু এইটো হৈছে এইবাৰ নতুন ছিষ্টেম ইণ্ট্ৰডিউচ কৰা হৈছে যিহেতু যোৱাবাৰ কিন্তু নিগেটিভ চিষ্টেমৰ ব্যৱস্থা নাছিলে এইবাৰ নিগেটিভ চিষ্টেমৰ ব্যৱস্থা কৰা হৈছে তো আপোনালোকে পৰীক্ষা দিয়াৰ সময়ত সাৱধানকৈ আনচাৰটো দিব লাগিব কিয়নো আপোনালোকে এইবাৰ মনত ৰাখিব লাগিব যে এইবাৰ নিগেটিভ মাৰ্কিং আছে যদি আপুনি কোনো আনচাৰ বুল কৰি দিয়ে তেনেহ'লে আপোনাৰ যি মাৰ্কছ লাভ কৰিছিলে ইয়াৰ পৰা মাৰ্কছ ডিডাক্ট কৰা হ'ব এক মাৰ্কৰ আনচাৰ বুল কৰিলে জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ কটা হ'ব আৰু যদি দুই মাৰ্কৰ আনচাৰ আপুনি বুল কৰি দিয়ে তেনেহ'লে ইয়াৰ পৰা আপোনালোকৰ জিৰ' পইণ্ট ফাইভ জিৰ' মাৰ্কছ ডিডাক্ট কৰা হ'ব ত' আপুনি সাৱধানকৈ উত্তৰ পূৰ্ব কৰিব লাগিব তো সেয়ে আছিলে আপোনালোকৰ বাবে জৰুৰী খবৰ সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ থেংক watching